চক আজি পাপ কৰো বুলি কব আকো লোকসভা ইলেকশনৰ আগত দেখিব হাত মিলাই দিব গটিকে তেখেতসকলৰ কথাৰ কোনো ফেজ ভ্যালু নাই এবাৰ কংগ্ৰেছে কলে যে ৰাজ্যসভাত ইউডিএফএ ভোট দিছে আকো নিজে কলে যে আমাৰ দলৰ ভিতৰৰ ক্ৰস ভোটিংৰ কথাটো আলোচনা কৰিব নালাগে গটিকে কি ৰাস্তা তেওঁলোক গৈ আছে তেওঁলোকে ভৱিষ্যতৰ দিনত কি দেখিছে এটো তেওঁলোকে জানে গটিকে মোৰ বহুত ইয়াৰ ওপৰত কমেন্ট একো নাই ইলেকচনৰ আগত এই বিষয়টো লৈ ময়ো নুকাইছিলোঁ কিন্তু যিহেতু এটো কংগ্ৰেছ দলৰ আভ্যন্তৰীণ বিষয় গটিকে তাত মই মাতিব খোজা নাই কিন্তু আমাৰ জিবিলাকে টিকট পাইছে এটা পৌৰ নিগমৰ ইলেকচনত জিবিলাকে টিকট পাইছে আপোনালোকে কথা পাতিলে দেখিব যে একেবাৰে তৃণমূলৰ মানুহক টিকট দিয়া হৈছে কতো কাৰো অভিযোগ নাই ইমান সুন্দৰকৈ টিকট হ'ল কোনেও গৈ এটা আপত্তিও কৰা নাই ধন্যবাদ থেংক ইউ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত